नमस्कार बंधुसकल एडुकेशन बाय जीरो यूट्यूब चैनल आपनक सबके स्वागत जानालो। आज भिडियोत आम आसाम जे के ऊपर डिस्कस करम। इतना मैं टोटल 75 क्वेश्चन लैसो और ये 75 क्वेश्चन प्रीवियस ईयर क्वेश्चन है, मैं आगते एग्जाम क्वेश्चन है और ये क्वेश्चनखिनि आपनलोकर आहिबलगिया आसाम पुलिस DSS आसाम फरेस्ट एखिनि कारणे खूब इम्पर्टेन्ट हम बिकज ये क्वेश्चन बिलाके बेसिभाग मैं रिपीट हो थाके बारे बारे एग्जाम बिलाकत। और एक्चुअली मैं ये गोटेकटा भिडियो ADRE टाइम आसाम डायरेक्ट रिक्रुटमेंटर टाइम बनाई और भिडिओकटा मैं कम्पाइल कर दी कम्पाइल कर एट भिडियो दी। सो ये भिडिओ स्टार्टिंग शेषल सब टोटल 75 क्वेश्चन आज गोटेखि इम्पर्टेन्ट है और आपनलोर आगे एग्जाम कारण खूब इम्पर्टेन्ट हम मैं भाँ तेंटे आकसन आज भिडिओ स्टार्ट करूँ। फर्स्ट क्वेश्चन, एरिया वाइज आसाम्स रैंक एमंग द नॉर्थ ईस्टर्न स्टेट्स। एरिया वाइज आसाम रैंक बाकी कई नॉर्थ ईस्टर्न स्टेट भर कि है यार करेक्ट आंसर तो हम सेकेंड। साउथ एरिया वाइज नॉर्थ ईस्टर सबसे डांगर स्टेट हल अरुणाचल प्रदेश, तार पिछत है आसाम। आसाम एरिया तो मन रखा खूब इम्पर्टेन्ट है, मन रख 78,438 स्क्वायर किलोमीटर। तार पिछत मेघालय, तार पिछत मणिपुर, मिजोराम, नागालैंड, त्रिपुरा और सिक्किम। एक क्रोनोलॉजिकली मन रख फार्ष्ट अरुणाचल, सेकेंडत आसाम, थार्डत मेघालय, फोर्थत मणिपुर, मिजोराम, नागालैंड, त्रिपुरा, सिक्किम। और ताते आसाम जो तो एरिया है 78,438 स्क्वायर किलोमीटर, यू मन रख। नेक्स्ट क्वेश्चन, व्हाट इज द स्टेट ट्री अफ आसाम। आसाम स्टेट ट्री की है बुली हुदिसे, यार करेक्ट आंसर तो हम हलंग। यार लगते आसाम स्टेट सॉन्ग हल ओ मोर आपोनर देश, आसाम स्टेट मोटो जया अहोम, स्टेट लैंग्वेज आसामीज, स्टेट लिटरेरी सोसाइटी अहोम साहित्य सभा, स्टेट फेस्टिवल बिहु, स्टेट डेन्स बिहु डेन्स, स्टेट फ्लावर फॉक्सटेल ऑर्किड बा कपोफुल बुली कय अहोमियान, स्टेट ट्री हलंग, एतो साइंटिफिक नेम है, और स्टेट एनिमल वन हॉर्न राइनोसोरस, स्टेट बर्ड व्हाइट विंग उद्डाक और एटक अहोमियान देउहा बुली कय। नेक्स्ट क्वेश्चन, आसाम इज नोन एज, ऑप्शन खिनि भितर आसाम और एटा की नाम दे जाना जाए, यार करेक्ट आंसर तो हम द लैंड ऑफ रेड रिवर एंड ब्लू हिल्स। आसाम द लैंड ऑफ रेड रिवर एंड ब्लू हिल्स बुली कय, माने सब आसाम बहुत खि पहाड़ आसे न, और जो पहाड़ खिनि आपुनि दूर पा चाहिए ब्लू कलर देखा जाए माने आसाम पहाड़ बिलाक। सो ब्लू हिल्स बुली कय, लगते रेड रिवर आसाम जो रिवर आसेक मैं पहाड़िया माटि बाली तैनक आ पे मैं रिवर खन कलर बारिषा टाइम टाइम रेड कलर टाइप हो जाए, हेटु कारण रेड रिवर भी कह। तार पिछत साउक अरुणाचल प्रदेश लैंड ऑफ डाउन लीड माउंटेन्स भी कह, माने अरुणाचल प्रदेश इंडियार सबसे ईस्टार्ण साइडे थका मैं स्टेट है न, ताते सानराइज सबसे फार्ष्ट है, हेटु कारण लैंड ऑफ डाउन लीड माउंटेन्स भी कह। लगते ऑर्किड स्टेट बुली कय बिकज इत ऑर्किड बहुत बेसि पा जाए, और एट पेराडाइज अफ भूटानीज बुली कय, माने इत बायोडायवर्सिटी तो बहुत बेसि आसे, सो हेतु कारणे पेराडाइज अफ भूटानीज बुली कय। आसाम तो कलुए लैंड अफ रेड रिवर एंड ब्लू हिल्स बुली कय, मणिपुरक ए ज्वेल लैंड बुली कय बा ज्वेल अफ इंडिया बुली कय, मेघालयक एवर्ड अफ क्लाउड्स बुली कय, नागालैंडक फेलकन केपिटल अफ वर्ल्ड बुली कय, ये गोटेखि इम्पर्टेन्ट है मन रख। नेक्स्ट क्वेश्चन, मानस नेशनल पार्क फॉल्स इन। मानस नेशनल पार्क कोट पड़े बुले सुधि से, यार करेक्ट आंसर तो हम चिरां एंड बक्सा डिस्ट्रिक्ट। सब मानस नेशनल पार्क खन गेम सेंचुरी हिसाब से डिक्लेयर कर 1 अक्टूबर 1928 और तैयार तार एरिया आसिल 360 स्क्वायर किलोमीटर। तार पिछत 1973 टाइगर रिजर्व हिसाब से डिक्लेयर कर और वर्ल्ड हेरिटेज साइट हिसाब से डिक्लेयर कर 1985। यार लगते 1985 काजिरंगा वर्ल्ड हेरिटेज साइट हिसाब से डिक्लेयर कर, तार पिछत 1989 बायोस्फीयर रिजर्व हिसाब से डिक्लेयर कर और नेशनल पार्क हिसाब से 1990 कर। इम्पर्टेन्ट फैक्ट, 1992 यूनेस्को मैंने वर्ल्ड हेरिटेज साइट इन डेन्जार भी डिक्लेयर कर बिकज तक मैंने जोबल चुरांग शिकारी बाहि गई। तार पिछत 2011 ये जो वर्ल्ड हेरिटेज साइट इन डेन्जार स्टेटास तो ये सतरा दी और 2008 यार एरिया तो इनक्रीज कर 500 स्क्वायर किलोमीटर कर।
প্ৰথমতে 360 আছিল ন 360 পা পিছত 500 স্কোয়ার কিলোমিটার 2008 বহাই দিছিল নেক্সট কোয়েশ্চন হোৱাট ইজ দ্য পার্সেন্টেজ অফ এরিয়া ইজ কভার্ড বাই আসাম অফ দ্য টোটেল ল্যান্ড এরিয়া অফ দ্য কান্ট্রি মানে ইন্ডিয়ার টোটেল ল্যান্ড এরিয়ার কিমান পার্সেন্ট আসামে কভার করে বলে সুধিছে ইয়ার কারেক্ট আনসার হব 2.39% মনত রাখব এই কোয়েশ্চন কিন্তু এক্সামত সুধিছে 2.39% কভার করে নেক্সট কোয়েশ্চন আসাম ইজ সারাউন্ডেড বাই বাউন্ডারিজ এক্সটেন্ডেড আপ টু মানে আসামৰ যোনখিনি ইন্টাৰনেশ্যনেল বাউণ্ডৰী বা ষ্টেট বাউণ্ডৰী মিলাই পেলাই বাউণ্ডৰী লেংথটো কিমান হয় বুলি সুধিছে ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব 3200 কিলোমিটাৰ মনত ৰাখিব এইটো এটা এপ্ৰক্সিমেট ডাটা হয় 3200 কিলোমিটাৰ হয় আৰু যদি অলপ ডিটেইলছত চাওঁ আসামে ইণ্টাৰনেশ্যনেল বাউণ্ডৰী দুখন কাণ্ট্ৰিৰ লগত শ্বেয়াৰ কৰে সেইকেইখন হ'ল বাংলাদেশ আৰু ভূটান বাংলাদেশৰ লগত বেছিকৈ কৰে 267.5 কিলোমিটাৰ শ্বেয়াৰ কৰে ভূটানৰ লগত 265.8 কিলোমিটাৰ শ্বেয়াৰ কৰে আৰু টোটেল ইণ্টাৰনেশ্যনেল বাউণ্ডৰী শ্বেয়াৰ কৰে 533.3 কিলোমিটাৰ আৰু ইণ্টাৰষ্টেট বাউণ্ডৰী এইখন ষ্টেটৰ লগত কৰে তাৰে আসামে ত্ৰিপুৰাৰ লগত শৰ্টেষ্ট বাউণ্ডৰী শ্বেয়াৰ কৰে 46.3 কিলোমিটাৰ মেঘালয়ৰ লগত হাইয়েষ্ট বাউণ্ডৰী শ্বেয়াৰ কৰে 884.9 কিলোমিটাৰ মনত ৰাখিব এইটো এটা ইম্পৰ্টেণ্ট হয় শৰ্টেষ্টটো মনত ৰাখিব ত্ৰিপুৰাৰ লগত কৰে লংগেষ্টটো মনত ৰাখিব মেঘালয়ৰ লগত কৰে নেক্সট কুৱেশ্যন হাউ মেনি ডিষ্ট্ৰিক্টছ অফ আসাম শ্বেয়াৰ্ছ ইণ্টাৰনেশ্যনেল বাউণ্ডৰীজ আসামৰ কেইখন ডিষ্ট্ৰিক্টে ইণ্টাৰনেশ্যনেল বাউণ্ডৰী শ্বেয়াৰ কৰে বুলি সুধিছে ইয়াত ডিষ্ট্ৰিক্ট বুলি সুধিছে ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব 8 আৰু সেই ডিষ্ট্ৰিক্টকেইখন হ'ল বাক্সা ভূটানৰ লগত শ্বেয়াৰ কৰে চিৰাং ভূটানৰ লগত শ্বেয়াৰ কৰে কোকৰাঝাৰ ভূটানৰ লগত শ্বেয়াৰ কৰে ওদালগুৰি ভূটান কৰিমগঞ্জ বাংলাদেশ কাছাৰ বাংলাদেশ ধুবুৰী বাংলাদেশ চাউথ চালমাৰা মানকাছাৰ বাংলাদেশ ডিষ্ট্ৰিক্টকেইখন আৰু কোনখন কাণ্ট্ৰিৰ লগত শ্বেয়াৰ কৰে মনত ৰাখিব ইয়াৰ ওপৰতো কুৱেশ্যন সোধে আৰু এই ডাটাটো আসাম গভৰ্ণমেণ্টৰ ৱেবছাইটৰ পৰা লোৱা হৈছে নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য লেংথ অফ ৰিভাৰ ব্ৰহ্মপুত্ৰ ইন ইণ্ডিয়া ইণ্ডিয়াত ব্ৰহ্মপুত্ৰৰ লেংথটো কিমান হয় বুলি সুধিছে ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব 916 কিলোমিটাৰ লগতে ব্ৰহ্মপুত্ৰৰ লেংথ আসামত কিমান কিলোমিটাৰ হয় সেইটো ইম্পৰ্টেণ্ট হয় সেইটো বাৰু মই নকওঁ আপোনালোকে কমেণ্টত জনাব কিন্তু ইণ্ডিয়াত 916 কিলোমিটাৰ হয় নেক্সট কুৱেশ্যন আসাম শ্বেয়াৰ্ছ ইট বাউণ্ডৰিজ উইথ হাউ মেনি ইণ্ডিয়ান ষ্টেটছ আসামে কেইখন ইণ্ডিয়ান ষ্টেটৰ লগত বাউণ্ডৰি শ্বেয়াৰ কৰে বুলি সুধিছে ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব 7 আৰু সেই ষ্টেটকেইখন হ'ল নাগালেণ্ড অৰুণাচল প্ৰদেশ মণিপুৰ মিজোৰাম ত্ৰিপুৰা মেঘালয় আৰু ৱেষ্ট বেংগল ইয়াতে ইম্পৰ্টেণ্ট এইটো হয় মেঘালয়ৰ লগত সবচে বেছি শ্বেয়াৰ কৰে ত্ৰিপুৰাৰ লগত সবচে কম শ্বেয়াৰ কৰে আৰু অৰুণাচল প্ৰদেশৰ লগত ছেকেণ্ড হাইষ্ট শ্বেয়াৰ কৰে এই তিনিটা জেগা মনত ৰাখিব ইম্পৰ্টেণ্ট হয় নেক্সট কুৱেশ্যন হাউ মেনি ডিষ্ট্ৰিক্টছ অফ আসাম শ্বেয়াৰ্ছ ইণ্টাৰ ষ্টেট বাউণ্ডৰিজ অসমৰ কেইখন ডিষ্ট্ৰিক্টে ইণ্টাৰ ষ্টেট বাউণ্ডৰিজ শ্বেয়াৰ কৰে বুলি সুধিছে মন কৰিব ইণ্টাৰনেশ্যনেল বাউণ্ডৰিজ সোধা নাই ইয়াত ইণ্টাৰ ষ্টেট বাউণ্ডৰিজ বুলি সুধিছে ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব 24 মানে 24খন ডিষ্ট্ৰিক্টে বেলেগ ষ্টেটৰ লগত বাউণ্ডৰি শ্বেয়াৰ কৰে নেক্সট কুৱেশ্যন হুইচ ডিষ্ট্ৰিক্ট শ্বেয়াৰ 3 ইণ্টাৰ ষ্টেট বাউণ্ডৰিজ কোনখন ডিষ্ট্ৰিক্টে 3খন ষ্টেটৰ লগত বাউণ্ডৰি শ্বেয়াৰ কৰে বুলি সুধিছে ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব ডিমা হাছাও এণ্ড কাছাৰ চাওক ইয়াত লিষ্টখন আছে কোনে কালত কিমান শ্বেয়াৰ কৰে দৰকাৰ হয় যদি আপোনালোকে স্ক্ৰীনশ্বট মাৰি ল'ব পাৰে ইয়াতে চাওক ডিমা হাছাও মণিপুৰৰ লগত শ্বেয়াৰ কৰে মেঘালয়ৰ লগতো শ্বেয়াৰ কৰে নাগালেণ্ডৰ লগতো শ্বেয়াৰ কৰে তাৰপিছত কাছাৰ মণিপুৰৰ লগত শ্বেয়াৰ কৰে মিজোৰামৰ লগত শ্বেয়াৰ কৰে আৰু মেঘালয়ৰ লগত শ্বেয়াৰ কৰে তিনিখন ষ্টেটৰ লগত শ্বেয়াৰ কৰে বাকী এইকেইখন ডিষ্ট্ৰিকে বেলেগ বেলেগ ষ্টেটৰ লগত শ্বেয়াৰ কৰে এই দুখন শ্লাইড স্ক্ৰীনশ্বট মাৰি ল'ব নেক্সট কুৱেশ্যন ইন হুইচ ডিষ্ট্ৰিক্ট দ্য শ্ৰী চুৰীয়া পাহাৰ ইজ লোকেটেড শ্ৰী চুৰীয়া পাহাৰ কোনখন ডিষ্ট্ৰিক্টত আছে বুলি সুধিছে ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব গোৱালপাৰা আৰু এই শ্ৰী চুৰীয়া পাহাৰতে হিন্দু বুদ্ধিষ্ট আৰু জৈনৰ মানে পুৰণা ষ্ট্ৰাকচাৰবিলাক পোৱা গৈছিল আৰু ইয়াতে মানে আপোনাৰ 99,999টা চিবলিং এনগ্ৰিভ কৰা হৈছিল মানে বনোৱা হৈছিল আৰু বিয়াছা তেওঁ মানে এখন ছেকেণ্ড কাশী বনাব বিচাৰিছিল মন ৰাখিব এইটো ইম্পৰ্টেণ্ট হয় 9,999টা চিবলিং ক'ত পোৱা গৈছিল বুলি সুধিলে ইয়াৰ এনচাৰটো হ'ব শ্ৰী চুৰীয়া পাহাৰ আৰু শ্ৰী চুৰীয়া পাহাৰ গোৱালপাৰাত আছে
Next question, which one is the highest peak in Assam? Assamor highest peak kuntu hoy bole hudise yar correct answer dubo lake peak aru ei lake peak tu ase Boreal Range Dimasa district aru yar height tu approximately 1959 meter hoy mon rakhibo important hoy ei question tu hudise agot exam. Next question, which of the following river does not originate in the hills of Arunachal Pradesh? তলত দিয়া অপশ্যনৰ ভিতৰত কোনখন ৰিভাৰ মানে অৰুণাচল প্ৰদেশৰ হিলছবিলাকত অৰিজিনেট নহয় বুলি সুধিছে বা অৰুণাচল প্ৰদেশৰ হিলবিলাকৰ পৰা নোলাই বুলি সুধিছে ইয়াৰ কাৰেক্ট এনচাৰ হ'ব কলং ৰিভাৰ. এই কলং ৰিভাৰখন একচুৱেলি ব্ৰহ্মপুত্ৰৰ এখন এনা ব্ৰাঞ্চ হয় মানে ব্ৰহ্মপুত্ৰৰ পৰা ফাটি ওলাইছে আকৌ ব্ৰহ্মপুত্ৰতে লগ লাগেগৈ আৰু বেছিকেলি এখন নগাঁও মৰিগাঁও দি ফ্ল' কৰে. নেক্সট কুৱেশ্যন, দ্য ৱৰ্ড আছাম ইজ ডিৰাইভ ফ্ৰম দ্য সংস্কৃত ৱৰ্ড আছামা মিনিং. আসাম ৱৰ্ডটো মানে এনেকুৱা এজুম কৰা হয় যে সংস্কৃত ৱৰ্ড আসামৰ পৰা ডিৰাইভ কৰা হৈছে তাতে এই আসামৰ মিনিংটো কি হয় বুলি সুধিছে ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব পিয়াৰলেছ অৰ আনইকুৱেল. পিয়াৰলেছ আৰু আনইকুৱেল হয় মিনিং মানে এনেকুৱা জেগা আৰু ক'তো নাই সেইটো মিন কৰে. ফাৰ্ষ্ট কুৱেশ্যন, হুৱেন ৱাজ কাজিৰঙা ইনস্ক্ৰাইবড এজ এন ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ চাইট. কাজিৰঙাক মানে ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ চাইট হিচাপে কেতিয়া ঘোষণা কৰিছিল বুলি সুধিছে বা কেতিয়া লৈছিল বুলি সুধিছে ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব 1985ত কাজিৰঙাক ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ চাইট হিচাপে ডিক্লেয়াৰ কৰিছিল. তাৰ লগতে 1985ত মানস নেশ্যনেল পাৰ্কখনো ৱৰ্ল্ড হেৰিটেজ চাইট হিচাপে ডিক্লেয়াৰ কৰিছিল. আৰু এটা ইম্পৰ্টেণ্ট কথা, কাজিৰঙা নেশ্যনেল পাৰ্কখন নেশ্যনেল পাৰ্ক হিচাপে ডিক্লেয়াৰ কৰিছিল 1974ত. সো এই দুটা ডেট মনত রাখব খুব ইম্পর্টেন্ট হয়। 1974ত ন্যাশনাল পার্ক হিসাবে ডিক্লেয়ার করেছিল কাজিরঙা আর 1985ত ইউনেস্কো ওয়ার্ল্ড হেরিটেজ সাইট হিসাবে ডিক্লেয়ার করেছিল। তার লগতে 1985ত আর এখন ন্যাশনাল পার্ক ইউনেস্কো ওয়ার্ল্ড হেরিটেজ সাইট হিসাবে ডিক্লেয়ার করেছিল এখন হল মানস ন্যাশনাল পার্ক। নেক্সট কুয়েশন, ব্রহ্মপুত্র আফটার জয়নিং তিস্তা রিভার ইজ নোন এজ। ব্রহ্মপুত্র তিস্তা রিভার লগত মিলা পিছত কি নামটি জানা যায় বলে সুধিছে ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব যমুনা। চাওক, ব্ৰহ্মপুত্ৰ ৰিভাৰখন আসামৰ পৰা গৈ পেলাই বাংলাদেশত এণ্টাৰ কৰাৰ পিছত এইখন তিস্তা ৰিভাৰৰ লগত মিলি যায়। তিস্তা ৰিভাৰত মিলাৰ পিছত এইখনক যমুনা বুলি কোৱা হয় বাংলাদেশত। চ' এইটো কথা মনত ৰাখিব, ব্ৰহ্মপুত্ৰখন বাংলাদেশত যমুনা বুলি কোৱা হয় আৰু এই তিস্তা ৰিভাৰখন ছিকিমৰ পৰা আহি পেলাই বাংলাদেশত এণ্টাৰ কৰি পেলাই ব্ৰহ্মপুত্ৰৰ লগত মিলে। তাৰপিছত গংগা ৰিভাৰখন গৈ পেলাই সেইখনো ব্ৰহ্মপুত্ৰৰ লগত মিলি যায়, তেতিয়া এইখনৰ নাম হয় পদ্মা। মনত থাকিব, সেইটো কাৰণে গংগা ৰিভাৰখন বাংলাদেশত পদ্মা বুলি কয়। তাৰপিছত ইহঁত তিনিখন গৈ পেলাই মেঘনা নামৰ ৰিভাৰ এখনত মিলি যায়, মিলি পেলাই এইকেইখন বে অফ বেংগলত পৰেগৈ। চ' মনত ৰাখিব, ব্ৰহ্মপুত্ৰখন বাংলাদেশত সোমোৱাৰ পিছত এইখন তিস্তা ৰিভাৰৰ লগত মিলেগৈ, তিস্তা ৰিভাৰৰ লগত মিলাৰ পিছত এইখনক যমুনা বুলি জনা যায় বাংলাদেশত, সেইটো কাৰণে ব্ৰহ্মপুত্ৰখন বাংলাদেশত যমুনা বুলি জনা যায়। তাৰপিছত এইখন গংগাৰ লগত মিলেগৈ আৰু গংগাখন সেইটো কাৰণে পদ্মা বুলি কয়। তাৰপিছত একদম লাষ্টত সিহঁত তিনিখনে মেঘনা নামৰ ৰিভাৰ এখনত মিলেগৈ, মিলি পেলাই মেঘনা নাম দি পেলাই বে অফ বেংগলত পৰেগৈ। নেক্সট কুৱেশ্যন, হুইচ ফৰেষ্ট ইজ ছিংগল হেণ্ডেডলি প্লেণ্টেড বাই যাদৱ পায়েং। কোনখন ফৰেষ্ট যাদৱ পায়েঙে নিজে অকলে ৰুইছিল বুলি সুধিছে ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব মলাই ফৰেষ্ট। মলাই ফৰেষ্টখন তেওঁ অকলে গোটেই ফৰেষ্টখন ৰুইছিল আৰু এই মলাই ফৰেষ্টখন আছে মাজুলীত আৰু এইটো কাৰণে যাদৱ পায়েং তেওঁক ফৰেষ্টমেন অফ ইণ্ডিয়া বুলিও কোৱা হয় আৰু তেওঁ 2015ত পদ্মশ্ৰী এৱাৰ্ড পাইছিল। নেক্সট কুৱেশ্যন, দ্য ভূপেন হাজৰিকা সেতু ইজ কনষ্ট্ৰাক্টেড অভাৰ হুইচ ৰিভাৰ। ভূপেন হাজৰিকা সেতুখন কোনখন ৰিভাৰৰ ওপৰত আছে বুলি সুধিছে ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব লোহিত। নেক্সট কুৱেশ্যন, হুইচ নেশ্যনেল পাৰ্ক ইন আসাম ইজ ওৱান অফ দ্য লাষ্ট ষ্ট্ৰং হোল্ডছ ফৰ দ্য ৱাইল্ড ৱাটাৰ বাফেলো। আসামৰ কোনখন নেশ্যনেল পাৰ্ক ৱাইল্ড ৱাটাৰ বাফেলোৰ লাষ্ট প্ৰটেক্টেড এৰিয়াছৰ ভিতৰত পৰে বুলি সুধিছে ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব কাজিৰঙা নেশ্যনেল পাৰ্ক। এই কাজিৰঙা নেশ্যনেল পাৰ্কখনতে ৱাইল্ড ৱাটাৰ বাফেলোবিলাক পোৱা যায়। ইয়াত কাজিৰঙা নেশ্যনেল পাৰ্কত টোটেল 5টা মানে ডাঙৰ মেমেল পোৱা যায়। চ' সেইটো কাৰণে কাজিৰঙা নেশ্যনেল পাৰ্কখন লেণ্ড অফ বিগ ফাইভ মেমেলছ বুলি কোৱা হয়। মনত ৰাখিব, তাৰে ভিতৰতে ওৱান হৰ্ণ ৰাইনচাইৰাছ, ৱাইল্ড ৱাটাৰ বাফেলো, ইষ্টাৰ্ণ স্বাম ডিয়েৰ, টাইগাৰ, তেনেকৈ মানে
ডাঙৰ পাঁচটা মেমেল পোৱা যায়, সেইটো কাৰণে লেণ্ড অফ ফাইভ বিগ মেমেলছ বুলি কোৱা হয়। এইটো ইম্পৰ্টেণ্ট হয়, মনত ৰাখিব। নেক্সট কুৱেশ্যন, হুইচ অফ দ্য ফলোয়িং ইজ নট এমং দ্য মেজৰ বাৰ্ডছ ফাউণ্ড ইন আসাম। তলতে অপশ্যনৰ ভিতৰত কোনটো বাৰ্ড মানে আসামত পোৱা নাযায় বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব হোৱাইট পিফাউল। হোৱাইট পিফাউলটো আসামত পোৱা নাযায়। নেক্সট কুৱেশ্যন, হুইচ ইজ দ্য লাৰ্জেষ্ট ৱেটলেণ্ড ইন আসাম। আসামৰ সবচে ডাঙৰ ৱেটলেণ্ড কোনটো হয় বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব সোণবিল লেক। সোণবিল লেকটোৱে আসামৰ লাৰ্জেষ্ট ৱেটলেণ্ড হয়, মন ৰাখিব। চাওক, সোণবিল লেকখন কৰিমগঞ্জ ডিষ্ট্ৰিক্টত পৰে আৰু এইখন এছিয়াৰ ছেকেণ্ড লাৰ্জেষ্ট ছিজনেল ৱেটলেণ্ড হয়। নেক্সট কুৱেশ্যন, হুইচ অফ দ্য ফলোয়িং ইজ এছ'চিয়েটেড উইথ বৰদৈচিলা ইন আসাম। বৰদৈচিলা লগত কি এছ'চিয়েট কৰে বুলি সুধিছে তলত দিয়া অপশ্যনখিনিৰ ভিতৰত। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব প্ৰি মনচুন ছিজন। বৰদৈচিলা আসামত প্ৰি মনচুন ছিজনত আহে আৰু বৰদৈচিলা এপ্ৰিলৰ পৰা লৈ পেলাই মে' মাহৰ ভিতৰত আহে, মনত ৰাখিব। নেক্সট কুৱেশ্যন, দ্য গাই এ ট্ৰিবিউটৰী টু ব্ৰহ্মপুত্ৰ ইজ ছিটুৱেটেড বিটুইন। গাই এখন ব্ৰহ্মপুত্ৰৰ ট্ৰিবিউটৰী হয় আৰু এই ট্ৰিবিউটৰীখন ক'ত আছে বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব দিহাং এণ্ড ৱনহিৰি। এই কুৱেশ্যনটো এ পি এচ চিটো আহিছে, মনত ৰাখিব। গাই ট্ৰিবিউটৰীখন দিহাং আৰু ৱনহিৰিৰ মাজত আছে। নেক্সট কুৱেশ্যন, দ্য ব্ৰহ্মপুত্ৰ ইৰাৱদী এণ্ড মেকং ৰিভাৰ্ছ অৰিজিনেট ইন তিব্বত এণ্ড ফ্ল' থ্ৰু এ নেৰ' এণ্ড পেৰেলেল মাউণ্টেইন ৰেঞ্জেছ ইন দেয়াৰ আপাৰ ৰিচেছ অফ দিছ ৰিভাৰ্ছ ব্ৰহ্মপুত্ৰ মেক্স ইউ টাৰ্ণ ইন ইটছ কোৰ্ছ টু ফ্ল' ইন টু ইণ্ডিয়া। দিছ ইউ টাৰ্ণ ইজ ডিউ টু। এই কুৱেশ্যনটো ইউ পি এছ চিটো আহিছে। চাওক, ব্ৰহ্মপুত্ৰ ইৰাৱদী মেকং এই ৰিভাৰবিলাক তিব্বতত অৰিজিনেট কৰে, মানে তিব্বতৰ পৰা ওলায়, আৰু মানে এই ৰিভাৰবিলাক নেৰ' পাথ দি পেলাই আহি পেলাই পেৰেলেল মাউণ্টেইনবিলাকৰ মাজেদি ইণ্ডিয়াত সোমায় মানে, ঠিক আছে। আৰু এই ব্ৰহ্মপুত্ৰ ৰিভাৰখনে এটা জেগাত ইউ টাৰ্ণ এটা লৈ পেলাই ইণ্ডিয়াত সোমায়। ইউ টাৰ্ণটো কিয় হৈছে বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব ছিনটেক্সিয়েল বেণ্ডিং অফ জিঅ'গ্ৰাফিকেলি ইয়ং হিমালয়াছ। চাওক, ব্ৰহ্মপুত্ৰ ৰিভাৰখন তিব্বতৰ পৰা অৰিজিনেট কৰে, সেইখন তাত ইয়াৰলুং চাংফো নাম দি জনা যায়। তাৰপৰা আহি এইখন ৰিভাৰে নামচা বৰুৱাৰ ওচৰত এটা পিক আছে, নামচা বৰুৱা, নামচা বৰুৱাৰ ওচৰত আহি পেলাই এটা ইউ টাৰ্ণ লয়। সেই ইউ টাৰ্ণটো লৈ পেলাই ইণ্ডিয়াত এণ্টাৰ কৰে, অৰুণাচল প্ৰদেশ হৈ পেলাই। চ' এইটো মনত ৰাখিব, ব্ৰহ্মপুত্ৰই ক'ত ইউ টাৰ্ণ লয় বুলি সুধিব পাৰে, তেতিয়া ইয়াৰ এনচাৰটো হ'ব নামচা বৰুৱা। নেক্সট কুৱেশ্যন, হুইচ টাউন ইজ অলছ' নোন এজ দ্য মেনচেষ্টাৰ অফ আসাম। মেনচেষ্টাৰ অফ আসাম বুলি কোনখন টাউনক জনা যায় বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব শুৱালকুছি। শুৱালকুছিক মেনচেষ্টাৰ অফ আসাম বুলি জনা যায় বিকজ তাতে মানে যোনবিলাক চিল্কৰ ইণ্ডাষ্ট্ৰী বেছি আছে, সেইটো কাৰণে মেনচেষ্টাৰ অফ আসাম বুলি জনা যায়। নেক্সট কুৱেশ্যন, হুইচ ইজ দ্য ফলোয়িং ৰুট ইজ দ্য নেশ্যনেল ৱাটাৰৱে টু। তলত দিয়া অপশ্যনখিনিৰ ভিতৰত কোনটো নেশ্যনেল ৱাটাৰৱে টু হয় বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব ৰিভাৰ ব্ৰহ্মপুত্ৰ ফ্ৰম ধুবুৰী টু শদিয়া। এইটো এটা মানে ৱাটাৰৱে হয় যোনটোৱে ধুবুৰীৰ পৰা শদিয়ালৈকে কানেক্ট কৰে ব্ৰহ্মপুত্ৰ ৰিভাৰ থ্ৰু। চাওক, যোনখিনি মানে আমাৰ কাৰণে ইম্পৰ্টেণ্ট ৱাটাৰৱেজ আছে গোটেইখিনি ইয়াত আছে, লাগিলে স্ক্ৰীনশ্বট মাৰি ল'ব। এই গোটেইখিনিয়ে মানে আসামৰ ৰিলেটেড চব ইম্পৰ্টেণ্ট ৱাটাৰৱে হয়। নেক্সট কুৱেশ্যন, হুইচ অফ দ্য ফলোয়িং ইজ এ হেড ষ্ট্ৰীম অফ ব্ৰহ্মপুত্ৰ। তলত দিয়া অপশ্যনখিনিৰ ভিতৰত কোনটো ব্ৰহ্মপুত্ৰৰ হেড ষ্ট্ৰীম হয় বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব দিবাং। চাওক, ব্ৰহ্মপুত্ৰৰ হেড ষ্ট্ৰীম তিনিখন আছে, লোহিত, দিবাং আৰু দিহাং। চ' অপশ্যনত দিবাংটো আছে, ইয়াৰ কাৰেক্ট এনচাৰটো দিবাং হ'ব। নেক্সট কুৱেশ্যন, ইন হুইচ ইয়াৰ ক্ৰুড অইল ৱাজ ড্ৰিল্ড ইন আসাম ফৰ দ্য ফাৰ্ষ্ট টাইম। আসামত প্ৰথমবাৰৰ বাবে ক্ৰুড অইল কেতিয়া মানে ড্ৰিল কৰা হৈছিল বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব 1889। নেক্সট কুৱেশ্যন, অ'ক টাছাৰ এ ৱাইল্ড চিল্ক ৱাৰ্ম ইজ ফাউণ্ড ইন হুইচ অফ দ্য ফলোয়িং ডিষ্ট্ৰিক্ট ইন আসাম। অ'ক টাছাৰ নামৰ ৱাইল্ড চিল্ক ৱাৰ্মটো কোনখন ডিষ্ট্ৰিক্টত পোৱা যায় বুলি সুধিছে, আসামৰ কোনখন ডিষ্ট্ৰিক্টত। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব ডিমা হাছাও। এই অ'ক টাছাৰ নামৰ ৱাইল্ড চিল্ক ৱাৰ্মটো ডিমা হাছাওত পোৱা যায়। নেক্সট কুৱেশ্যন, বৰাক ৰিভাৰ অৰিজিনেটছ ফ্ৰম। বৰাক ৰিভাৰ ক'ৰপৰা অৰিজিনেট কৰে বুলি সুধিছে, ক'ৰপৰা ওলায়। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব মণিপুৰ। বৰাক ৰিভাৰখন মণিপুৰৰ পৰা ওলায় আৰু মণিপুৰৰো লিয়াই কুলেন নামৰ ভিলেজখনৰ পৰা ওলায় আৰু এইখনৰ ট'টেল লেংথ 900 কিলোমিটাৰ হয় আৰু দুখন কাণ্ট্ৰিত ফ্ল' কৰে, এখন হ'ল ইণ্ডিয়া আৰু এখন হ'ল বাংলাদেশ।
নেক্সট কুৱেশ্যন, হুইচ অফ দ্য ফলোয়িং ট্ৰী ইজ প্ৰিডমিনেণ্ট ইন দ্য ফৰেষ্ট অফ আসাম? তলত দিয়া অপশ্যনৰ ভিতৰত কোনজোপা ট্ৰী মানে বেছিকৈ মানে আসামৰ ফৰেষ্টবিলাকত পোৱা যায় বুলি সুধিছে, প্ৰিডমিনেণ্ট হয়। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব শাল, বা অসমীয়াত ক'ব গ'লে শাল, শাল গছ। নেক্সট কুৱেশ্যন, হুইচ টু প্লেচেছ হেভ বিন কানেক্টেড বাই ভূপেন হাজৰিকা ব্ৰিজ? ভূপেন হাজৰিকা ব্ৰিজখনে কোন দুটা জেগাক কানেক্ট কৰে বুলি সুধিছে? ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব ঢলা, শদিয়া। চাওক, ভূপেন হাজৰিকা ব্ৰিজখন ইণ্ডিয়াৰ লংগেষ্ট ব্ৰিজ হয় আৰু এইখনৰ লেংথ হ'ল 9.15 কিলোমিটাৰ। এই লেংথটো ইম্পৰ্টেণ্ট হয়, মনত ৰাখিব, 9.15 কিলোমিটাৰ। আৰু এই ব্ৰিজখন অ'পেন কৰিছিল 26 মে 2017। আৰু এই ব্ৰিজখনে ঢলা আৰু শদিয়াক কানেক্ট কৰে তিনিচুকীয়া ডিষ্ট্ৰিক্টৰ। নেক্সট কুৱেশ্যন, পূৰ্ণিমা দেৱী বৰ্মন ফ্ৰম আসাম ইজ ৱেল ন'ন ফৰ দ্য কনজাৰ্ভেশ্যন এফৰ্ট অফ হুইচ অফ দ্য ফলোয়িং স্পিচিজ? পূৰ্ণিমা দেৱী বৰ্মন, তেওঁ কোনটো স্পিচিছৰ কনজাৰ্ভেশ্যনৰ কাৰণে ফেমাছ হয় বুলি সুধিছে? ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব গ্ৰেটাৰ এডজাটন ষ্টক। আৰু গ্ৰেটাৰ এডজাটন ষ্টকটো আমি অসমীয়াত হাড়গিলা বুলি কওঁ, গম পাইছে না, হাড়গিলা। আৰু এই হাড়গিলাৰ কনজাৰ্ভেশ্যনৰ কাৰণে তেওঁক জনা যায়। নেক্সট কুৱেশ্যন, দ্য প্ৰপ'জ টিপাইমুখ ডেম ইজ টু বি কনষ্ট্ৰাক্টেড অভাৰ হুইচ ৰিভাৰ? যোনটো মানে টিপাইমুখ ডেম আছে, সেই টিপাইমুখ ডেমটো কোনখন ৰিভাৰৰ ওপৰত বনোৱাৰ কথা আছে বুলি সুধিছে? ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব বৰাক ৰিভাৰ। ফাৰ্ষ্ট কুৱেশ্যন, টি অকশ্যন চেণ্টাৰ ৱাজ এষ্টাব্লিছ ইন, টি অকশ্যন চেণ্টাৰ কেতিয়া এষ্টাব্লিছ কৰিছিল বুলি সুধিছে? ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব 1970ত টি অকশ্যন চেণ্টাৰ এষ্টাব্লিছ কৰিছিল। আৰু এই টি অকশ্যন চেণ্টাৰটো গুৱাহাটীত আছে। বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, বহুত এক্সামত সুধিছে এইটো। ইয়াতে লাৰ্জেষ্ট ভলিউমত CTC টি মানে অকশ্যন কৰা হয় ৱৰ্ল্ডত। আৰু এই CTC টাৰ্মটো ইম্পৰ্টেণ্ট হয়, মনত ৰাখিব, কাট টিয়াৰ কাৰ্ল। আৰু যদি অপশ্যনত কাট টিয়াৰ কাৰ্ল নিদিয়ে তেতিয়া ক্ৰাছ টিয়াৰ কাৰ্ল দিব। এই কুৱেশ্যনটো APSC 2021 সুধিছিল CTC ফুল ফৰ্মটো কি হয়। চ' মনত ৰাখিব, কাট টিয়াৰ কাৰ্ল নহ'লে বা ক্ৰাছ টিয়াৰ কাৰ্ল, এইকেইটাৰ ভিতৰতে থাকিব। নেক্সট কুৱেশ্যন, দ্য ডেচ আসাম ডিষ্ট্ৰিক্টছ আৰ মেজাৰ ৰিজাৰ্ভছ অফ অইল এণ্ড গেছ? আসামৰ কোনবিলাক ডিষ্ট্ৰিক্ট অইল আৰু গেছৰ মেজাৰ ৰিজাৰ্ভছ হয় বুলি সুধিছে? ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব আপাৰ আসামতে মেজাৰলি অইল আৰু গেছ পোৱা যায় ন। নেক্সট কুৱেশ্যন, হুইচ শ্বেডিউল অফ ইণ্ডিয়ান কনষ্টিটিউশ্যন ডিলছ উইথ এডমিনিষ্ট্ৰেশ্যন অফ ট্ৰাইবেল এৰিয়াছ ইন আসাম? কনষ্টিটিউশ্যনৰ কোনটো শ্বেডিউলে আসামৰ ট্ৰাইবেল এৰিয়াছবিলাকত ডিল কৰে বুলি সুধিছে? ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব ছিক্সথ শ্বেডিউলে আসামৰ ট্ৰাইবেল এৰিয়াছবিলাকৰ লগত ডিল কৰে। আৰু এই শ্বেডিউলটোৱে টোটেল নৰ্থ ইষ্টৰ 4খন ষ্টেটৰ লগত ডিল কৰে, সেইখন হ'ল আসাম, মেঘালয়া, মিজোৰাম আৰু ত্ৰিপুৰা। আৰু ইয়াৰ বাহিৰে বাকী ইণ্ডিয়াত যিমানকেইটা ট্ৰাইবেল এৰিয়া আছে গোটেই অল ইণ্ডিয়াৰ ট্ৰাইবেল এৰিয়াখিনিৰ লগত 5th শ্বেডিউলে ডিল কৰে, কিন্তু নৰ্থ ইষ্টৰ এই 4খন ষ্টেটত 6th শ্বেডিউলে ডিল কৰে। বাকী চাওক, এই 6th শ্বেডিউলটোৱে এই 4খন ষ্টেটক নিজৰ অট'নমাছ কাউন্সিল খোলা মানে পাৱাৰ দিয়ে, আৰু সেই অট'নমাছ ডিষ্ট্ৰিক্ট কাউন্সিলবিলাকৰ থ্ৰু তেওঁলোকৰ নিজৰ লেজিছলেটিভ, জুডিচিয়েল আৰু এডমিনিষ্ট্ৰেটিভ অট'নমি থাকে সিহঁতৰ ষ্টেটবিলাকৰ ভিতৰত। আৰু এই শ্বেডিউলটোৱে আৰ্টিকেল 244 আণ্ডাৰত অট'নমাছ ডিষ্ট্ৰিক্ট কাউন্সিল খোলা পাৱাৰ দিয়ে। চ' 6th শ্বেডিউলৰ আণ্ডাৰৰ পৰা 4খন ষ্টেটৰ কথা মনত ৰাখিব, এখন হ'ল আসাম, মেঘালয়া, মিজোৰাম, ত্ৰিপুৰা। এট প্ৰেজেণ্ট আসাম, মেঘালয় আৰু মিজোৰামত 3টাকৈ অট'নমাছ কাউন্সিল আছে, ত্ৰিপুৰাত 1টা অট'নমাছ কাউন্সিল আছে। নেক্সট কুৱেশ্যন, হুইচ অফ দ্য ফলোয়িং ডিষ্ট্ৰিক্টছ অফ আসাম হেজ দ্য হায়েষ্ট ছেক্স ৰেচিঅ'? আসামৰ কোনখন ডিষ্ট্ৰিক্টত হায়েষ্ট ছেক্স ৰেচিঅ' আছে বুলি সুধিছে? ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব বাক্সা। নেক্সট কুৱেশ্যন, হুইচ অফ দ্য ফলোয়িং ইজ দ্য হায়েষ্ট হিল ৰেঞ্জ ইন আসাম? তলত দিয়া অপশ্যনখিনিৰ ভিতৰত আসামৰ সবচে হায়েষ্ট হিল ৰেঞ্জ কোনটো হয় বুলি সুধিছে? ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব বৰাইল হিলছ। আৰু এই বৰাইল হিলছতে আসামৰ হায়েষ্ট পিকটো আছে, লেক পিক। চ' এই পিকটোৰ নামো মনত ৰাখিব, লেক পিকটো আসামৰ হায়েষ্ট পিক হয় আৰু এইটো বৰাইল হিলছ বা বৰাইল ৰেঞ্জত পৰে। নেক্সট কুৱেশ্যন, দ্য টোটেল নম্বৰ অফ ৰামচাৰ ছাইটছ ইন আসাম ইজ? আসামত কেইটা ৰামচাৰ ছাইটছ আছে বুলি সুধিছে? ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব 1। আসামত এটাই ৰামচাৰ ছাইট আছে আৰু এইটো হ'ল দীপৰ বিল, গুৱাহাটীত আছে নহয় দীপৰ বিল। আৰু এই দীপৰ বিলখন ৰামচাৰ ছাইট হিচাপে ঘোষণা কৰিছিল 2002ত।
Next question, Assam share international boundaries with which of the following countries? Assam international boundary kun gikhon country lot share kore bole hodise iar correct answer hobo Bhutan and Bangladesh. Bhutan aro Bangladesh logot international boundary share kore tar bitorte mota kiwa Bangladesh logot beshi mane share kore Bhutanotke. Aro ta kotha jodi gute India hude India highest boundary kun kon country lot share kore he kono Bangladesh e hobo. Next question, which of the following river is known as Kameng in Arunachal Pradesh? তলত দিয়া কোনখন ৰিভাৰ মানে অৰুণাচলৰ কামেং ৰিভাৰ বুলি জনা যায় ইয়াৰ কাৰেক্ট আনসারটো হ'ব জিয়া ভৰালি ৰিভাৰখনে অৰুণাচলত কামেং বুলি জনা যায় আৰু এই ৰিভাৰখন অৰুণাচলৰ পৰা অৰিজিনেট হয় আৰু এই ৰিভাৰখনৰ ওপৰত আৰু এটা ইম্পৰটেন্ট কথা মনত ৰাখিব এই ৰিভাৰখন নামেৰ নেচনেল পাৰ্কৰ ভিতৰতে ফ্লো কৰি যায় নেক্সট কুৱেশ্চন হোৱাট পাৰ্চেণ্টেজ অব টোটেল এৰিয়া অফ আসাম ইজ আণ্ডাৰ ফৰেষ্ট আসামৰ কিমান পাৰ্চেণ্ট এৰিয়া ফৰেষ্টৰ আণ্ডাৰত পৰে বুলি সুধিছে ইয়াৰ কাৰেক্ট আনসারটো হ'ব 34% আসামৰ 34% এৰিয়া ফৰেষ্টৰ আণ্ডাৰত পৰে এই ডাটাটো আসাম গভৰ্ণমেণ্টৰ ৱেবছাইটৰ পৰা লোৱা হৈছে আৰু যদি একজেক্ট ডাটাটো পোৱা যায় 34.21% এৰিয়া আসামৰ ফৰেষ্টৰ আণ্ডাৰত পৰে নেক্সট কুৱেশ্চন হোৱাট ইজ দ্য পপুলেশ্যন ডেন্সিটি অফ আসাম পাৰ স্কুৱাৰ কিলোমিটাৰ্ছ আসামৰ পপুলেশ্যন ডেন্সিটি কিমান হয় পাৰ স্কুৱাৰ কিলোমিটাৰ ইয়াৰ কাৰেক্ট আনসারটো হ'ব 398 আসামৰ পপুলেশ্যন ডেন্সিটি হ'ল 398 পাৰ স্কুৱাৰ কিলোমিটাৰ মানে আসামত পাৰ স্কুৱাৰ কিলোমিটাৰ 398 জন মানুহ থাকে পপুলেশ্যন ডেন্সিটিটো গম পাইছে নহয় পাৰ স্কুৱাৰ কিলোমিটাৰ কিমানজন মানুহ থাকে আৰু 2011ৰ চেঞ্চাছৰ মতে আসামত পাৰ স্কুৱাৰ কিলোমিটাৰ 398 জন মানুহ থাকে ইয়াৰ লগতে আৰু এটা কুৱেশ্যন সোধে যে 2011ৰ চেঞ্চাছৰ মতে আসামৰ হাইয়েষ্ট পপুলেশ্যন ডেন্সিটি থকা ডিষ্ট্ৰিক্ট কোনখন হয় তেতিয়াৰ এনচাৰটো হ'ব কামৰূপ মেট্ৰ' কামৰূপ মেট্ৰতে আসামৰ হাইয়েষ্ট পপুলেশ্যন ডেন্সিটি আছে আৰু এই কুৱেশ্যনটো খুব ইম্পৰ্টেণ্ট হয় মনত ৰাখিব নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফলোয়িং ইজ নট কানেক্টেড বাই বৰ্ডাৰ অফ আসাম তলত দিয়া অপশ্যনৰ ভিতৰত কোনখন ষ্টেট আসামৰ বৰ্ডাৰৰ লগত কানেক্টেড নহয় বুলি সুধিছে ইয়াৰ কাৰেক্ট আনসাৰটো হ'ব ছিকিম ছিকিমখন আসামৰ বৰ্ডাৰৰ লগত কানেক্টেড নহয় ইম্পৰ্টেণ্ট কুৱেশ্যন হয় এক্সামত সুধি থাকে এইটো নেক্সট কুৱেশ্যন দেওধনী ডেন্স ইজ এছ'চিয়েটেড উইথ দ্য ৱৰশ্বিপ অফ দেওধনী ডেন্সটো কিহৰ ৱৰশ্বিপৰ লগত এছ'চিয়েটেড হয় বুলি সুধিছে ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব মনসা মা মনসাৰ লগত এছ'চিয়েটেড হয় দেওধনী ডেন্সটো নেক্সট কুৱেশ্যন ইন ইটছ নেৰৱেষ্ট পইণ্ট দ্য ৱেইট অফ চিকেন স্নেক ইজ চিকেন নেকৰ যিটো একদম নেৰৱেষ্ট পইণ্ট হয় সেইটোত চিকেন নেকৰ উইথ কিমান হয় বুলি সুধিছে চিকেন নেক মানে গম পাইছে নহয় এই এৰিয়াটো যে যোনটোৱে বাকী ইণ্ডিয়াৰ লগত নৰ্থ ইষ্টাৰ্ণ ষ্টেটছবিলাকক কানেক্ট কৰে যে সেই এৰিয়াটোৰ কথা সুধিছে তাৰ নেৰৱেষ্ট পইণ্টটোত কিমান হয় বুলি সুধিছে ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব 22 কিলোমিটাৰ নেক্সট কুৱেশ্যন ইন হুইচ ইয়াৰ আছামিজ ৱাজ এডপ্টেড এজ দ্য অফিচিয়েল লেংগুৱেজ অফ আসাম কোনটো বছৰত আছামিজটো আসামৰ অফিচিয়েল লেংগুৱেজ হিচাপে এডপ্ট কৰা হৈছিল বুলি সুধিছে ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব 1960ত আসামিজ লেংগুৱেজটো আসামৰ অফিচিয়েল লেংগুৱেজ হিচাপে এডপ্ট কৰা হৈছিল নেক্সট কুৱেশ্যন ইন হুইচ ইয়াৰ টুকলাই টি ৰিচাৰ্চ ইনষ্টিটিউট ৱাজ এষ্টাব্লিছ টুকলাই টি ৰিচাৰ্চ ইনষ্টিটিউটখন কোনটো ইয়াৰত এষ্টাব্লিছ হৈছিল বুলি সুধিছে ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব 1911 চনত টুকলাই টি ৰিচাৰ্চ ইনষ্টিটিউটখন এষ্টাব্লিছ হৈছিল আৰু এই টুকলাই টি ৰিচাৰ্চ ইনষ্টিটিউটখন যোৰহাটত আছে ইম্পৰ্টেণ্ট হয় মনত ৰাখিব এইখন মানে ইণ্ডিয়াৰ ওৱান অফ দ্য অল্ডেষ্ট টি ৰিচাৰ্চ ইনষ্টিটিউট হয় নেক্সট কুৱেশ্যন দ্য প্ৰপৰ্চন অফ ট্ৰাইবেল পপুলেশ্যন টু দ্য পপুলেশ্যন অফ আসাম ইজ আসামৰ ট'টেল পপুলেশ্যনৰ তুলনাত আসামত ট্ৰাইবেল পপুলেশ্যন কিমান আছে বুলি সুধিছে ইয়াৰ কাৰেক্ট এনচাৰ হ'ব 1/8 মানে আসামৰ ট'টেল পপুলেশ্যনৰ তুলনাত আসামৰ 1/8 পপুলেশ্যন ট্ৰাইবেল পপুলেশ্যন হয় নেক্সট কুৱেশ্যন ইন ইণ্ডিয়া দ্য ব্ৰহ্মপুত্ৰ ৰিভাৰ ইজ অলমষ্ট 10 কিলোমিটাৰ লং ইণ্ডিয়াত ব্ৰহ্মপুত্ৰৰ লেংথ কিমান হয় বুলি সুধিছে ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব 916 কিলোমিটাৰ ইণ্ডিয়াত ব্ৰহ্মপুত্ৰ ৰিভাৰখনৰ লেংথ অলমষ্ট 916 কিলোমিটাৰ হয় অপশ্যনছত হয়তো অকণমান আপ ডাউন দিব পাৰে কিন্তু ৰেঞ্জটো এইটোৱে হয় 916 কিলোমিটাৰ ওচৰে পাছৰে দিব নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফলোয়িং ষ্টেট ইজ নট চিটুৱেটেড টু দ্য ইষ্ট অফ আসাম তলত দিয়া অপশ্যনৰ ভিতৰত কোনখন ষ্টেট আসামৰ ইষ্টৰ পিনে নপৰে বুলি সুধিছে ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব মিজোৰাম মিজোৰামখন আসামৰ ইষ্টৰ পিনে নপৰে আসামৰ চাউথৰ পিনেহে পৰে ইয়াত চাওক ভূটান অৰুণাচল প্ৰদেশ নৰ্থৰ পিনে পৰে
ইয়াত এখন চাওক ভূটান আর এখন অরুণাচল প্রদেশ, আসামর নর্থ পিনে পড়ে, নাগালেন্ড, মণিপুর, অরুণাচল প্রদেশ, নাগালেন্ড, মণিপুর আর অরুণাচল প্রদেশ এইকেইখন আসামর ইষ্ট পিনে পড়ে। তাতে মন রাখব অরুণাচল প্রদেশ ইন্ডিয়ার সবচেয়ে ইষ্টার্ন মোস্ট স্টেট হয়। তারপর মিজোরাম, ত্রিপুরা এইখান সাউথ পিনে পড়ে, এখন সব মিজোরাম, ত্রিপুরা এইখান আসামর সাউথ পিনে পড়ে। আর বাংলাদেশ, মেঘালয়া, ওয়েস্ট বেঙ্গল এইখান আসামর ওয়েস্ট পিনে পড়ে। এইখান সব এখন বাংলাদেশ, এখন মেঘালয়া আর এখন ওয়েস্ট বেঙ্গল আসামর ওয়েস্ট পিনে পড়ে। আর সিকিমর কোশ্চেন তো আগে কৈছিল নয়, সব সিকিম আসামলত কানেক্টেড নহয়, সিকিম বেলেগে আছে। আসামল টোটাল সাতক্ষণ স্টেটে বাউন্ডারি শেয়ার করে, অরুণাচল প্রদেশ, নাগালেন্ড, মণিপুর, মিজোরাম, ত্রিপুরা, মেঘালয়া আর ওয়েস্ট বেঙ্গল। নেক্সট কোয়েশন, ইন হুইচ ইয়ার দ্য ক্যাপিটাল অফ আসাম ইজ শিফটেড ফ্রম শিলং টু দিসপুর। কোনটো ইয়ার আসামর ক্যাপিটাল শিলংর পর দিসপুর শিফট করেছিল বলে সুদেছে। ইয়ার কারেক্ট অ্যান্সার হব 1973 আসামর ক্যাপিটাল শিলংর পর দিসপুর শিফট করেছিল, বিকজ অফ 1972 মেঘালয়ায় নিজের স্টেট হুড পাইছিল। সো মেঘালয়ার পর ক্যাপিটাল শিফট করে পেলায় দিসপুর লো আহিছিল 1973। নেক্সট কোয়েশন, ফিমেল লিটারেসি ইন আসাম এজ পার 2011 সেন্সাস। 2011 সেন্সাস মতে আসামত ফিমেল লিটারেসির কি হয় বলে সুদেছে। ইয়ার কারেক্ট অ্যান্সার হব 66.27। 2011 সেন্সাস মতে আসামত ফিমেল লিটারেসির হল 66.27। ইয়ার লগতে বাকি আর দুটামান পয়েন্ট ইম্পর্টেন্ট হয় মন রাখব। আসামর ওভারঅল লিটারেসির রেট হল 72.19 আর আসামর মেল লিটারেসির রেট হল 77.85 আর ফিমেলট এইমাত্র কৈছিল 66.27। এই তিনটা পয়েন্ট 2011 সেন্সাসর খুব ইম্পর্টেন্ট হয় মন রাখব। ফার্স্ট কোয়েশন, ওয়েন ডিড বিটিএডি ওয়াজ এস্টাবলিশ। বিটিএডি কেতিয়া এস্টাবলিশ হয়েছিল বলে সুদেছে। ইয়ার কারেক্ট অ্যান্সার হব 10 February 2003। 10 February 2003 বিটিএডি এস্টাবলিশ হয়েছিল। আর এই বিটিএডির ফুল ফর্ম হল বড়োলেন্ড টেরিটোরিয়াল এরিয়া ডিস্ট্রিক্ট। আর রিসেন্টলি এই বিটিএডির নামটো চেঞ্জ হয়েছে, এতিয়া বিটিএডিটুক বিটিআর বলে কয়, বড়োলেন্ড টেরিটোরিয়াল রিজন। নেক্সট কোয়েশন, হুইচ ইজ দ্য হাইয়েস্ট মাউন্টেন পিক অফ আসাম হিমালয়া রেঞ্জ। আসাম হিমালয়া মাউন্টেন রেঞ্জর সবচেয়ে হাইয়েস্ট পিক কোনটো হয় বলে সুদেছে। ইয়ার কারেক্ট অ্যান্সার হব নামচা বরুয়া। নামচা বরুয়াটোয়ে আসাম হিমালয়ান রেঞ্জর হাইয়েস্ট পিক হয়। আর এই নামচা বরুয়া ওসরতে ব্রহ্মপুত্র একটা ইউ টার্ন লো পেলায় ইন্ডিয়াত এন্টার করে। সো এই কোয়েশনও সুদে যে ব্রহ্মপুত্র কোনখিনি জায়গা একটা ইউ টার্ন লো পেলায় ইন্ডিয়াত সুমায়। ব্রহ্মপুত্রের নামচা বরুয়া ওসরতে একটা ইউ টার্ন লো পেলায় অরুণাচল থ্রু ইন্ডিয়াত এন্টার করে আর তারপর আসামত আহে। নেক্সট কোয়েশন, ট্রপিক্যাল ওয়েট এভারগ্রিন ফরেস্ট আর প্রিডমিনেন্টলি ফাউন্ড ইন হুইচ অব দ্য ফলোয়িং প্রটেক্টেড এরিয়াস। ট্রপিক্যাল ওয়েট এভারগ্রিন ফরেস্ট প্রিডমিনেন্টলি কোনকিটা প্রটেক্টেড এরিয়াসত পাওয়া যায় বলে সুদেছে। ইয়ার কারেক্ট অ্যান্সারটো হব দিহিংপাটকাই ন্যাশনাল পার্ক। দিহিংপাটকাই ন্যাশনাল পার্কতে ট্রপিক্যাল ওয়েট এভারগ্রিন ফরেস্ট পাওয়া যায়। নেক্সট কোয়েশন, হুইচ অব দ্য ফলোয়িং নর্থ ইস্টার্ন স্টেট শেয়ার্স দ্য শর্টেস্ট বাউন্ডারি উইথ আসাম। তলত দিয়া অপশনের ভিতর কোনখন স্টেটে মানে নর্থ ইস্টর কোনখন স্টেটে আসামলত শর্টেস্ট বাউন্ডারি শেয়ার করে বলে সুদেছে। ইয়ার কারেক্ট অ্যান্সার হব ত্রিপুরা। ত্রিপুরায় আসামলত সবচেয়ে শর্টেস্ট বাউন্ডারি শেয়ার করে। আরোটা মনে রাখব মেঘালয় আসামলত লংগেস্ট বাউন্ডারি শেয়ার করে। সো শর্টেস্টটো ত্রিপুরা আর লংগেস্টটো মেঘালয়। নেক্সট কোয়েশন, দ্য কাজিরঙা ন্যাশনাল পার্ক ইজ লোকেটেড ইন হুইচ অফ দ্য ফলোয়িং ইকোজোন। কাজিরঙা ন্যাশনাল পার্কখন কোনটো ইকোজোনত আছে বলে সুদেছে। ইয়ার কারেক্ট অ্যান্সারটো হব ইন্দো মালায়া ইকোজোন। কাজিরঙা ন্যাশনাল পার্কখন ইন্দো মালায়া ইকোজোনত পড়ে। আর কাজিরঙা ন্যাশনাল পার্কের উপর কেটামান ডেট মনত রাখাটো খুব ইম্পর্টেন্ট হয়। যেনে 1908 কাজিরঙাখন রিজার্ভ ফরেস্ট হিসাবে ডিক্লেয়ার করেছিল। তারপর 1974 কাজিরঙাখন ন্যাশনাল পার্ক হিসাবে ডিক্লেয়ার করেছিল। আর 1985 কাজিরঙাখন ওয়ার্ল্ড হেরিটেজ সাইট হিসাবে ডিক্লেয়ার করেছিল। সো এই তিনটা ডেট মনত রাখব আর ইকোজোনটো মনত রাখব। নেক্সট কোয়েশন, হুয়েন দ্য টি কোম্পানি অফ আসাম ওয়াজ এস্টাবলিশ। টি কোম্পানি অফ আসাম কেতিয়া এস্টাবলিশ হয়েছিল বলে সুদেছে। ইয়ার কারেক্ট অ্যান্সারটো হব 1839
1839 টি কোম্পানি অফ আসাম এস্টাবলিশ হৈছিল। ইয়াৰ বেকগ্ৰাউণ্ডটোৰ ওপৰত যদি মই অলপ কওঁ, 1823ত টি ডিস্কভাৰ কৰিছিল আসামত ৰবাৰ্ট ব্ৰুছে, আৰু তেতিয়া 1839ত টি কোম্পানি অফ আসাম বুলি এটা কোম্পানি এষ্টাব্লিছ কৰা হৈছিল। তাৰপিছত ছেকেণ্ড মষ্ট ইম্পৰ্টেণ্ট কোম্পানীটো হ'ল যোৰহাট টি কোম্পানি, সেইটো 1859ত এষ্টাব্লিছ কৰা হৈছিল। চ' এইকেইটা ডেটকেইটা আৰু টাৰ্মকেইটা মনত ৰাখিব। ৰবাৰ্ট ব্ৰুছে টি ডিস্কভাৰ কৰিছিল 1823ত, আৰু প্ৰথম টি কোম্পানীটো এষ্টাব্লিছ হৈছিল 1839ত টি কোম্পানি অফ আসাম বুলি। তাৰপিছত ছেকেণ্ড মষ্ট ইম্পৰ্টেণ্ট টি কোম্পানীটো এষ্টাব্লিছ হৈছিল যোৰহাট টি কোম্পানী, সেইটো 1859ত এষ্টাব্লিছ হৈছিল। নেক্সট কুৱেশ্যন, হুইজ দ্য অথৰ অফ দ্য বুক অঘৰী আত্মাৰ কাহিনী? অঘৰী আত্মাৰ কাহিনী বুকখনৰ অথৰ কোন হয় বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব ছৈয়দ আব্দুল মালিক। খুব ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, এইটো APSCটো সুধিছিল, মন ৰাখিব। অঘৰী আত্মাৰ কাহিনী কিতাপখনৰ অথৰ হ'ল ছৈয়দ আব্দুল মালিক, আৰু এই বুকখনৰ কাৰণে তেওঁ 1972ত সাহিত্য একাডেমী এৱাৰ্ড পাইছিল। নেক্সট কুৱেশ্যন, জাতিংগা ফেমাছ ফৰ মাছ চুইচাইড অফ মাইগ্ৰেটৰী বাৰ্ডছ ইজ লোকেটেড ইন হুইচ অফ দ্য ফলোয়িং ডিষ্ট্ৰিক্ট? জাতিংগা নামৰ জেগাটো যোনটো মাইগ্ৰেটৰী বাৰ্ডছবিলাকৰ চুইচাইডৰ কাৰণে ফেমাছ হয়, সেই জেগাটো কোনখন ডিষ্ট্ৰিক্টত পৰে বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব ডিমা হাছাও। জাতিংগা জেগাটো ডিমা হাছাও ডিষ্ট্ৰিক্টত পৰে। নেক্সট কুৱেশ্যন, হুইচ অফ দ্য ফলোয়িং ডিষ্ট্ৰিক্টছ অফ আসাম ডাজ নট কাম আণ্ডাৰ দ্য জুৰিছডিকচন অফ BTC? তলত দিয়া ডিষ্ট্ৰিক্টকেইখনৰ ভিতৰত কোনখন ডিষ্ট্ৰিক্ট BTCৰ জুৰিছডিকচনত নপৰে বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব বঙাইগাঁও। বঙাইগাঁওখন BTCৰ জুৰিছডিকচনত নপৰে। BTC মানে বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিল, ঠিক আছে, বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিলৰ আণ্ডাৰত নপৰে। নেক্সট কুৱেশ্যন, আমচাং ৱাইল্ড লাইফ চেঞ্চুৰি ইজ লোকেটেড ইন হুইচ অফ দ্য ফলোয়িং ডিষ্ট্ৰিক্টছ ইন আসাম? আমচাং ৱাইল্ড লাইফ চেঞ্চুৰিখন ক'ত আছে বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব কামৰূপ মেট্ৰ'। কামৰূপ মেট্ৰ'ত আছে। নেক্সট কুৱেশ্যন, হুইচ অফ দ্য ফলোয়িং ইজ দ্য নৰ্থ বেংক ট্ৰিবিউটৰী অফ ব্ৰহ্মপুত্ৰ? তলত দিয়া অপশ্যনৰ ভিতৰত ব্ৰহ্মপুত্ৰৰ কোনখন নৰ্থ বেংক ট্ৰিবিউটৰী হয় বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব সংকোচ। সংকোচ ৰিভাৰখন ব্ৰহ্মপুত্ৰৰ নৰ্থ বেংক ট্ৰিবিউটৰী হয়। নৰ্থ মানে গম পাইছে নহয়, এইখন ব্ৰহ্মপুত্ৰ ধৰি লওক, ইয়াৰ ওপৰৰ ৰিভাৰবিলাক নৰ্থ বেংক ট্ৰিবিউটৰী। বাকী এই লিষ্টখন স্ক্ৰীনশ্বট মাৰি ল'ব, ইয়াতে দিয়া আছে নৰ্থ বেংকত কোনকেইখন ৰিভাৰ আছে আৰু ছাউথ বেংকত কোনকেইখন ৰিভাৰ আছে। এবাৰ মুখস্থ কৰি ল'ব গোটেইখিনি, সুধি থাকে এক্সামত কিন্তু। আৰু মেপত চাওক, মেপত চালে বেছি ভালকৈ বুজি পাব। যোনবিলাক এই ওপৰৰ পিনে আছে ন, ব্ৰহ্মপুত্ৰৰ ওপৰৰ পিনে আছে, সেইবিলাক নৰ্থ বেংক ট্ৰিবিউটৰী হয়, আৰু তলত যোনবিলাক আছে সেইবিলাক ছাউথ বেংক ট্ৰিবিউটৰী হয়। আৰু নৰ্থ বেংকত চাওক, শংকৰ চিভাৰখন নৰ্থ বেংকত পৰে, কিন্তু বাকী অপশ্যনত যোনকেইকেইটা দিয়া আছিল গোটেইখিনি মানে ছাউথ বেংকত পৰে, তলপিনে পৰে। নেক্সট কুৱেশ্যন, হু ইজ কনচিডাৰ টু বি দ্য ফাৰ্ষ্ট মাইটিয়াৰ জাৰ্নেলিষ্ট অফ আসাম? তলত দিয়া অপশ্যনৰ ভিতৰত কাক প্ৰথম শ্বহীদ জাৰ্নেলিষ্ট বুলি কোৱা হয়? ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব কমলা শইকীয়া। নেক্সট কুৱেশ্যন, এমং অল দ্য নেবাৰিং ইণ্ডিয়ান ষ্টেটছ আসাম শ্বেয়াৰ্ছ দ্য মেক্সিমাম বাউণ্ডেৰী উইথ হুইচ ষ্টেট? তলত দিয়া অপশ্যনৰ ভিতৰত আসামে কাৰ লগত মেক্সিমাম বাউণ্ডেৰী শ্বেয়াৰ কৰে বুলি সুধিছে, কোনখন ষ্টেটৰ লগত। এই কুৱেশ্যনটো মই আগতে কৈছিলোঁ শ্বৰ্টেষ্ট বাউণ্ডেৰীটো কওঁতে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব মেঘালয়া। মেঘালয়াৰ লগত লংগেষ্ট বাউণ্ডেৰী শ্বেয়াৰ কৰে, ত্ৰিপুৰাৰ লগত শ্বৰ্টেষ্ট বাউণ্ডেৰী শ্বেয়াৰ কৰে। নেক্সট কুৱেশ্যন, হোৱাট ইজ দ্য টোটেল এৰিয়া অফ আসাম? আসামৰ টোটেল এৰিয়া কিমান হয় বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব 78,438 স্কুৱেৰ কিলোমিটাৰ। খুব ইম্পৰ্টেণ্ট হয়, মন ৰাখিব। নেক্সট কুৱেশ্যন, হুইচ অফ দ্য ফলোয়িং ডিষ্ট্ৰিক্টছ অফ আসাম ডাজ নট হেভ এনি ইণ্টাৰনেশ্যনেল বাউণ্ডেৰী উইথ বাংলাদেশ? তলত দিয়া অপশ্যনৰ ভিতৰত কোনকেইখন ডিষ্ট্ৰিক্টৰ বাংলাদেশৰ লগত ইণ্টাৰনেশ্যনেল বাউণ্ডেৰী নাই বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব হাইলাকান্দি। এই কুৱেশ্যনটো খুব ৰিপিটেড কুৱেশ্যন হয়, বহুত এক্সামত সুধিছে এই কুৱেশ্যনটো, মনত ৰাখিব। হাইলাকান্দিয়ে বাংলাদেশৰ লগত বাউণ্ডেৰী শ্বেয়াৰ নকৰে। চব মেপত চালে ভালকৈ বুজি পাব, এইখন বাংলাদেশ হে, এইখন বাংলাদেশ। বাংলাদেশৰ লগত চাওক কৰিমগঞ্জে শ্বেয়াৰ কৰি আছে, কাছাৰে শ্বেয়াৰ কৰি আছে, কিন্তু হাইলাকান্দি আছে এই ছাইডে, হাইলাকান্দিয়ে শ্বেয়াৰ নকৰে। বাকী তামোলপুৰখনৰ কথা কৈছিলোঁ, 35th ডিষ্ট্ৰিক্ট, এইখন চাওক তামোলপুৰ। নেক্সট কুৱেশ্যন, হু ৱাজ দ্য আৰ্লিয়েষ্ট কিং অফ প্ৰাগজ্যোতিষপুৰ? প্ৰাগজ্যোতিষপুৰৰ সবচে প্ৰথম কিং কোন আছিল বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব মহীৰংগা দানৱ। মহীৰংগা দানৱে প্ৰাগজ্যোতিষপুৰৰ সবচে প্ৰথম কিং আছিল, আৰু ক'ব গ'লে আসামৰ পুৰণা নামটোৱে প্ৰাগজ্যোতিষপুৰ হয়, মানে আসামৰ সবচে পুৰণা নন ৰজা যাৰ কথা আমি গম পাওঁ তেওঁ আছিল মহীৰংগা দানৱ।
Next question, which of the following is the westernmost tributary of Brahmaputra? Brahmaputra is the westernmost tributary of Brahmaputra. Yeah, correct answer is Sankosh. Sankosh is the westernmost tributary. Next question, which of the protected sites of Assam are recognized as UNESCO World Heritage Sites? The last option is Assam is protected area of UNESCO World Heritage Sites are recognized. यार करेक्ट आंसर तो वो काजीरंगा नेशनल पार्क एंड मानस नेशनल पार्क ए दुखने यूनेस्को वर्ल्ड हेरिटेज साइट है और ए दुखनो के यूनेस्को वर्ल्ड हेरिटेज साइट स्टेटस तो दिसिल 1985 नेक्स्ट क्वेश्चन एज पर 2011 सेंसस द ग्रोथ रेट ऑफ पॉपुलेशन ऑफ असम ड्यूरिंग द डेकेड ऑफ 2001 to 2011 इज 2011 ৰ সেনসাসৰ মতে 2001 অফৰ 2011 লৈকে এই ডেকেডটোত আসামৰ পপুলেশ্যন গ্ৰোথ কিমান হৈছিল বুলি হৈছে ইয়াৰ কৰেক্ট আনসার হ'ব 17.7% নেক্সট কোৱেশ্চন সেক্স ৰেশিও ৱাইজ দা ৰেংক অফ আসাম এমং দা ষ্টেটছ অফ ইণ্ডিয়া ইজ সেক্স ৰেশিও ৱাইজ আসামৰ ৰেংক বাকীকেইখন ইণ্ডিয়ান ষ্টেটৰ তুলনাত কিমান হয় বুলি হৈছে ইয়াৰ কৰেক্ট আনসার হ'ব 15 নম্বৰ পৰে So, A list kon sao? Sex ratio wise, sobse first state kon hol Kerala. Question to hudai kintu exam on. Aur sobse first union territory to hol Puducherry. So, A tuta mon rakhibo Kerala first hot pore, Puducherry union territory first hot pore. Aur state wise sao? Assam state wise 15 hai. Jodi question state wise Assam rank kore, Assam rank 15 hobo. Aur jodi অভাৰঅল যদি এনেকৈ সোধে তেতিয়া আসামৰ ৰেংক 16 হ'ব চ' আমাৰ কুৱেশ্যনত ষ্টেট ৱাইজ সুধিছিল চ' আমি ষ্টেট ৱাইজ এনচাৰ দিছোঁ 15 তেন্তে আজিৰ ভিডিঅ'ত ইমানে যদি ভিডিঅ'টো ভাল পালে ভিডিঅ'টো লাইক কৰিব কমেণ্টত জনাব কেনেকুৱা পালে আৰু ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব আৰু এই চিৰিজটোৰ ভিডিঅ'বিলাক মই যিমান পাৰোঁ সোনকালে আনিব চেষ্টা কৰিম তেন্তে আজিলৈ আহিছোঁ ধন্যবাদ